pasado ya Marcos verdad. আৰু আমাৰ ভিডিঅ' চাই যদি কোনোবা মানে কনজিউমাৰ আহে তো তেখেতসকলৰ কাৰণে কিবা অলপ ডিস্কাউণ্ট টাইপ নিশ্চিত হ'ব নিশ্চিত তো গাইজ স্বাগতম পুনৰ একবাৰ এম জেফানীৰ অন্য এটি ভ্লগ ভিডিঅ'লৈ তো গাইজ দেখা পাইছি এতিয়া মানে বহুত দিনৰ মূৰত মটো ব্লগিং চেটআপত ৰ'ব ফাৰ্ষ্ট গাড়ীখন উলিয়াই ল'লোঁ এক ছেকেণ্ড বৰ মুস্কিল এটাও গাড়ীখন যে কিনকে যে ভৰ তো বঢ়িয়াকে গাড়ী চাড়ী উলিয়াই ল'লোঁ তো আজি আমি যাই আছোঁ মানে এটা বিজনেছ টপিকৰ ওপৰত ভিডিঅ' বনবা বিজনেছ টপিক মিনছ এখন দোকান দেখাবলৈ যিখন দোকানৰ ওনাৰজন হ'ল আমাৰ গাঁৱৰে খুৰা হয় তো তেখেতৰ দোকানত যাই আছোঁ বহুত দিনৰ পৰা ভিডিঅ' বনবা মাতি আহিছিল খুৰাজনে দোকানখন অ'পেনিং হ'ব বহুত দিন হৈ গৈছে বাৰু তো আজি আহিছোঁ ফাইনেলি জৈনাল আহিছে মোৰ লগত যোৱাকালি তেওঁ কথা আছিল কিন্তু জৈনালৰ এটা ঘৰুৱা প্ৰব্লেমৰ কাৰণে আমি মানে আজি আহিব লগা হৈ গ'ল তো মাত্ৰ অলপমান আগতে আছে দোকানখন আৰু দোকানখনৰ একজেক্ট লোকেশ্যনটো হ'ল মুকুচি তো মুকুচিত আছে এই দোকানখন মানে নলবাৰীৰ ছাইডৰ পৰা যদি আপোনালোকে আহে আপোনালোকৰ ৰাইট ছাইড আৰু যদি আপোনালোকে গুৱাহাটীৰ ছাইডৰ পৰা মানে হাজতো নলবাৰী হৈ আহে দেন আপোনালোকৰ লেফ্ট ছাইড হ'ব গাইজ দোকান বুলি ক'লে ভুল হ'ব এইটো এটা শ্ব'ৰুম হয় যিটো শ্ব'ৰুমত মানে কি কি আইটেম পাব আপোনালোকে তো গোটেইখিনি আপোনালোকে ভিডিঅ'টোৰ এণ্ডলৈ চাই থাকিব লাগিব দেন তেতিয়া আপোনালোকে গম পাব আৰু এই শ্ব'ৰুমটো মানে নলবাৰীৰ ভিতৰত প্ৰথমটো শ্ব'ৰুম হয় গুৱাহাটী চুৱাহাটী আছে বাৰু বাট নলবাৰীত প্ৰথমটো শ্ব'ৰুম তো দেখা পাইছে সন্মুখত কাজারিয়া পাই গেলো আর লগতে কেএল টাইলস এন্ড সেনিটারি তো বড়িয়াকে বাইক সাইক পার্ক করে লও লই প্রত্যেকটা বস্তু একদম ডিটেলত দেখাব চেষ্টা করি মই আর জৈনালে তো জৈনাল আছে পিছফালে দেখা পাইছি গ্লাসখান তার মুখখন দেন বলক ভিডিওটো আমি বড়িয়াকে স্টার্ট করে দিও সো গাইজ আহিব গেলো ফাইনালি যাওয়াকালে অহা নহল কারণ এর মানে অল্প প্রবলেম হয়ে গেল কিনা প্রবলেম মানে গুৱাহাটী গেলো গুৱাহাটী যাই কিনে আহতে দেরি হয়ে গেল 4টামানত আহিব টার্গেট একটা আছিল যাই কিনে তো 4:30 বাজি গেছে সেখানে কালি ক্যান্সেল করে দিয়ে আজি ধুনিয়াকে গুছি এলো গধুলি এলে অল্প পরের লাইটের ইম্প্যাক্টর কথা আছে তো তার কারণে মানে ইটা গুছি এলো ধুনিয়াকে রাতেপা তো আহিব গেলো জায়গাটো যেটা জায়গা সাসপেন্স দিছিল আপনার মো কইছিল আপনার যে আজি ভিডিওটা একটা বিজনেস টপিকের উপর ধরবা যায় আছে তো দেখা পাইছি মার্বল পাথর গোটাইখিনি আর মানে একটা ঘর বনতে যেখানে আইটেম প্রয়োজন হয় এখানে অল এভরিথিং বস্তু আপনাকে ইয়াটা বনত চাইও মেইনলি মানে ডেকোরেশন বুলি কবা লাগবো ধর ফ্লোরত ডেকোরেশন তো টাইলসে করে প্লাস হেনে ধরনের কিছু আইটেম এই যে ডেকোরেটেড আইটেম বুলি কবা লাগবো ঘরটো তো জাস্ট একটা স্ট্রাকচার হয় বাট ডেকোরেট করা বস্তুখিনি সেখানে আইটেমটো ইয়াত পাওয়া যাব আর লগতে এটা বহুত ডাঙর কথা যে এটো আমার নলবাৰীৰ ভিতৰত প্রথমটো শোরুম এটো আছে গুৱাহাটীত এনেকুৱা শোরুম গুৱাহাটীত আছে বাট মানে আমার নলবাৰীতে তো ফার্স্ট টাইম এটা শোরুম হয় তো দেখা পাইছি কাজারিয়া কে এল টাইলস এন্ড সেনিটারি তো দেখা পাইছি তো পুরা যিমান এরিয়াটো চাই আপনাদের গ্রেনাইট লগতে আর কিবা কিবি মানে ভিতর যাই দেখাম আপনার তো জাস্ট আহি পাই গেলো আমি তো গোটাইখিনি ধুনিয়াকে দেখে আছো ভিতর দাদাসকলও আছে তো এই শোরুমটোর ওনারজন মানে খুড়া যিজন খুড়া কথা কই আছিল তেখেতর নামটো মই কই দি বাৰু মিস্টার শৈলেন চক্রবর্তী খুড়া আমার গাঁৱৰে হয় মানুজন আর তেখেতক মানে খেলার দেখাই বেছি আমার গাইজ চিনি পায় মানে খেলার ভিডিও যদি চাইছি আপনাদের দিন দেখাই বেছি বহুতজন খেলার লগত জড়িত মানে বহুত এজন খেলা উদ্যমী ব্যক্তি হয় আর তেখেত আহি আছে বাৰু তেখেতক পিছত দেখাম তো তেখেত আহি আছে ধুনিয়াকে ভিতরত কিবা অলপ ফর্মেলিটিজ আছে তেখেতসকলে করে লো কিবা কিবি দেখাম দক দেখে আছো বাকিখিনি ভিতরত যায় মজাকে চাই থাকক মানে গরম দিছি না তো এইখানে মানে দাদাজনও আহক ক্লাস অল্প রেস্ট লই লোক এটা এই ভিডিওটা ভালকে করবে পারি নলবে গরমত ফিউজ যাও নাকি হ্যাঁ
এই দাদা দিদি যাবনা পড়রে তোমার তোমার এইতে ভালো কিন্তু ভালো আর তো ধুনীয়াকৈ আমাক সম্বৰ্ধনা টাইপ অলপ মানে সেনেকুৱা প্ৰচেছ আৰু তো সম্বৰ্ধনা টাইপ দি দিলে আমাক ধুনীয়াকৈ আৰু তাৰ লগতে লেখা আছে আপোনালোকে দেখা পাইছে ৰঙালী বিহুৰ আন্তৰিক শুভেচ্ছাৰে শৈলেন চক্ৰৱৰ্তী মই ক'লে খুৰাৰ নামটো আৰু নলবাৰী কে এল টাইলছ এণ্ড চেনিটেৰী নিয়াৰ নলবাৰী বি ই ডি কলেজ মুখকুচি নলবাৰী তো একজেক্ট লোকেশ্যনটোতো ডেছক্ৰিপশ্যনত থাকিবই লগতে এনে মই যাচাতে মাতিলোঁ তো কেনে ভাই আৰু লগতে আছে আমাৰ চন্দন খুৰা আছে তো কিমান দিন হ'ল অপেনিং 30 তাৰিখে অপেনিং হৈছে 30 তাৰিখে অপেনিং হৈছিল ন মানে এপ্ৰিলত 30 তাৰিখ আৰু চেনাই মানে তুমি জানা মতে আৰু এই চিন্তাটো মানে কিমান বছৰৰ আগৰ চিন্তা আছিল প্লেনিংটো 7 বছৰমানৰ পৰাই চলি আছে কামতে বছৰৰ পৰাই মানে আজি 2-3 মাহৰ পৰাই কাম চলি আছে প্লেনিংটো 7 বছৰ আগৰ পৰাই মানে প্লেনিং শ্ব'ৰুম আছে আমাৰ আগত আৰু সত্ৰ এম বিৰ সন্মুখত তাতে এটা শ্ব'ৰুম আছে আমাৰ আৰু এইটো মানে এইটো মানে নলবাৰীৰ ভিতৰত ফাৰ্ষ্ট এনেহান শ্ব'ৰুম যে মানে নলবাৰীত নাই এনেকুৱা তো সেইটো চাগে অলপ সৰু সৰু তোমাৰ ফাৰ্ষ্টতে ক'লোৱে কথাটো যি মানে নলবাৰীত এনেকুৱা শ্ব'ৰুম নাই বৰ্তমানক লাগি তো পিছকলৈকে হ'লে বাৰু এইটো বেলেগ কথা আৰু কিন্তু বৰ্তমান মানে এইটোৱেই আছে নলবাৰীত মানে শ্ব'ৰুম হিচাপত মানে টাইলছৰ শ্ব'ৰুম টাইলছৰ গ্ৰেনাইট আৰু যোনটো দেখা পাইছে ইয়াতে এইটো কাজাৰীয়া ডিলাৰশ্বিপ আমাৰ লোৱা আছিল যোনটো কাজাৰীয়া কাজারিয়া টাইলস দু কাজারিয়া টাইলস এটো বস্তু কি মানে কত কাজারিয়া তো টাইলস কোম্পানি এটো কোম্পানি মানে টাইলস অফ ভিতর ব্র্যান্ড নেম বলে ব্র্যান্ড নেম বলে কবা লাগবে এটো ব্র্যান্ড নেম মানে কাজারিয়া তো এটা ব্র্যান্ড নেম আৰু জিমান দেখা বেছি এটা টাইলসর গতাখিনি কাজারিয়ারে হয় আৰু এটো হো যা দিয়া এটো ডিসপ্লে এটো ডিসপ্লে কাজারিয়া বাকি গিনি ওএসএস বেলেক বেলেক কোম্পানি আছে সাগাম আৰু ইগলাহান এক এক জেনে দিলে বলে সুরা সুরা ডিলারশিপ আছে আমাৰ তো এইখিনি মই কৈছোঁ আপোনালোকক যি মানে এটা ঘৰত ডেকোৰেট কৰোঁতে যিখিনি আইটেমৰ প্ৰয়োজন হয় মানে ঘৰ এটাতো ষ্ট্ৰাকচাৰ হয় তো তাত ডেকোৰেশ্যন কৰোঁতে টাইলছটো মেইন আজিকালি টাইলছ খোৱাবই মানুহে ঘৰ বনালে তো মেইন সেই প্ৰায়ৰিটি থকা বস্তুটো তো ইয়াতে আপোনালোকে পাব তো আহিব পাৰে মই ডেছক্ৰিপশ্যনত গোটেইখিনি দি দিম আৰু দেখাই আছোঁ ধুনীয়াকৈ চাই দিয়ক মানে সেইবাক দিও যাম যাই দেখাই আছোঁ ৰ'ব পগাইছে এইবাৰ আহিছোঁ মানে কুমুদৰ চেক্টৰতো দাদাই কৈ দিব ভালকৈ কুমুদ ওৱান পিচ কুমুদ বুলি কয় এইটো বেছি টেবুল টপ বেছি ওৱান পিচ কুমুদ বেলেগ বেলেগ মডেল আছে টেবুল টপ বেছি বেলেগ বেলেগ মডেল আছে মেডেল বাৰ দাম বেলেগ বেলেগ তো আপোনালোকে দেখা পাইছে কি বঢ়িয়া ডিজাইন এটা দিয়া গৈছে হাত ধোৱা বেচিন হাত ধোৱা মুখ ধোৱা যি কৰে হয় না ওৱান পিচ কুমুদ আৰু বেচিন টেবুল টপ বেচিন বুলি কয় টেবুল টপ বেছি টেবুল টপ বেছি তো দেখা পাইছে সব বেলেগ বেলেগ ধরনৰ বেলেগ বেলেগ ডিজাইনৰ বস্তু একদম আনি কিনে আমাৰ নলবাৰীত থৈ গৈছে মাৰ্বল পাথৰ তো দেখা পাইছে কি তো আপোনালোকে হিন্দী চিৰিয়েলবিলাক দেখাই পাই মই দেখাইছোঁ আপোনালোকক এই তুলসী তুলসী ধাপজে দে তুলসী যে ৰৱে প্ৰায় হিন্দী চিৰিয়েলবিলাকত দেখো এইটো বস্তু ঘৰৰ বাহিৰত থাকে ঘৰৰ বাহিৰত থাকে আৰু তুলসী তুলসী ধাপ মানে তুলসীৰ মণ্ডপ বুলি কোৱা হ'ব এইটো বস্তুটো তুলসী ধাপ এইটো মেক্সিমাম মানে টিভি চিৰিয়েলবিলাকত মানে দেখোৱে আৰু বহুতে এইটো দেখা নাছিল তো তাৰ কাৰণে এক্সট্ৰাকৈ দেখাই দিলোঁ মই তো দেখা পাইছি আৰু এইটো বস্তু খাপৰি মানে বিল্ডিঙত ক'ত লগা বস্তু আৰু মই যিমান দূৰ জানো আৰু এইটো বস্তু মানে ঘৰটোত টেম্পাৰেচাৰটো কণ্ট্ৰল কৰাত বহুতখিনি সহায় কৰে এইটো বস্তু কি হ'লনো খাপৰি বুলি কয় বিল্ডিঙৰ ওপৰত লগাই মেটেৰিয়েলটো কি হৈ গৈছে মাটিৰে মাটিৰে ন মানে ইটা তিতা জানাই মানে কি অলপ তো দেখা পাইছি তো এইটোৱে মানে ঘৰ এটা টেম্পাৰেচাৰটো মানে কণ্ট্ৰল কৰাত সহায় কৰে আৰু যিমান আজিকালি মেক্সিমাম ঘৰ বনাই এইগিলাখান ইউজ কৰে এইখিনি মেটেৰিয়েল ইউজ কৰে আৰু এইটো দেখা পাইছে এইটো গ্ৰেনাইট নহয় গ্ৰেনাইট এই ব্লেক গ্ৰেনাইটটোক কি বুলি কয় নহয় নাই
শিৱলিংগ এইটো মেবি মাৰ্বল পাথৰৰে দেখা পাইছি তো বহুতখিনি আছে আইটেম ইমানখিনিতো কোৱাটো সম্ভৱ নহ'ব তো সেই আৰু যিমানখিনি বাৰু আপোনালোকক দেখাই আছোঁ চাই থাকক তো গাইজ এটা বস্তু দেখাই দিওঁ আপোনালোকক খুবেই এটা ইউনিক বস্তু ঘড়ী কি আপোনালোকে কি কি মেটেৰিয়েলৰ ঘড়ী দেখিছি লোহাৰ দেখিছি বাঁহৰ দেখিছি কিছুমান বাঁহৰো আছে কিছুমান দেখাত মানে বনোৱা হৈ কিছুমানে লোহা বাঁহ প্লাষ্টিক সেনেকুৱা ঘড়ী দেখিছিল তো টাইলছৰ ঘড়ী দেখিছিল না মানে ধৰক মাৰ্বল পাথৰৰ ঘড়ী তো মাৰ্বল পাথৰৰ ঘড়ী দেখাই আছোঁ আপোনালোকক তো দেখা পাইছি এখন হ'ল অফিচিয়েল চাৰ্টিফিকেট মানে কাজাৰিয়াৰ দেখা পাইছি ডিলাৰশ্বিপ আৰু মই যে কৈছোঁ আপোনাৰ মাৰ্বল পাথৰৰ ঘড়ী তো একেটাই তো এই ফুল মানে যিটো ওমৰ ষ্ট্ৰাকচাৰ আছে এই ওমৰ ষ্ট্ৰাকচাৰটো হ'ল মাৰ্বল পাথৰৰ আৰু লগতে আৰু এইগিলাখান আছে ডিজাইনাৰ চব মাৰ্বল পাথৰৰ যিমানখিনি আইটেম আছে লাইক এইগিলাখান মূৰ্তি তাৰপিছত হনুমান তাৰপিছত বিষ্ণু লাইক ভাৰতৰ মেপখন এইবোৰ এইটো হাতী এইটো ৰাধা কৃষ্ণ অল এভৰিথিং যিমানখিনি আইটেম আছে গোটেইখিনি মানে মাৰ্বল পাথৰৰ মানে মই ইউনিক দেখিলোঁ সেইকাৰণে আপোনালোকক দেখালোঁ বস্তুটো মানে ফাৰ্ষ্ট টাইম মই দেখিছোঁ মানে এনেকৈ ধৰক মাৰ্বল পাথৰ দি এনেকৈ ঘড়ী হওক মানে মূৰ্তি হওক মানে নৰ্মেলি আৰু বেলেগ দোকানত পোৱা নাযায় এইটো বস্তু তো আহিব পাৰে ধুনীয়াকৈতো মই ডেছক্ৰিপশ্যনত দিয়ে দিম গোটেইখিনি ভিডিঅ'টো সেই বনাই ৰ'ব চাই থাকক কি কওক গ'লে কি হে আপোনালোকৰ ঘৰত কেনে মানে বহা এই মালটো মানে তলত বহা না ওপৰত বহা পিঠাত বহা হা ইয়াতে কিয় বহিছে দে এখন চিয়াৰ নহয় উঠাব পাৰে দিয়ক চিয়াৰ বুলি ভাবিছি এখাতে বহিছি জানে দে গৰীব চেলা তো গাইজ চালে গোটেইখিনি দেখালোঁ যিমানখিনি পাৰোঁ গোটেই শ্ব'ৰুমটোৱে আপোনালোকক দেখাবলৈ চেষ্টা কৰিলোঁ যি যি প্ৰডাক্ট আছে তো দাদা আছে প্ৰথমতে দাদা আপোনাৰ নামটো হয় নমস্কাৰ মোৰ নাম শ্ৰী পৰশ মিশ্ৰ হয় মই চেনিটাৰী প্ৰতিষ্ঠানত অলমষ্ট জন্মলগ্নৰ পৰাই জড়িত আজি এই প্ৰতিষ্ঠানটো জন্ম হ'ব 7 বছৰ হ'ল 2016 চনত এই প্ৰতিষ্ঠানটোৰ আমাৰ জন্ম হৈছিল ইয়াৰ অলৰেডি এটা কাউণ্টাৰ চলি আছে সেইটো নলবাৰী সত্ৰ এম পি স্কুলৰ ওচৰতে তো আমি গোটেই আমাৰ এণ্টায়াৰ ষ্টাফৰ প্ৰচেষ্টা আৰু এটা দূৰদৰ্শী চিন্তা চৰ্চাৰ কাৰণে আমি আজি এই বহলভাৱে এটা এক্সক্লুচিভ শ্ব'ৰুম হিচাপে ইয়াত এষ্টাব্লিছ কৰিবলৈ সক্ষম হৈছোঁ ইয়াৰ কাৰণে আমাৰ এয়াল অনুষ্ঠানটো জন্মলগ্নৰ পৰা আমাৰ যিখিনি কাষ্টমাৰ হিচাপে আমাৰ ভাষাক্ষী হৈ আছে সকলোকে আমাৰ তৰফৰ পৰা নমস্কাৰ জনাইছোঁ আৰু আপোনালোকৰ মটিভটো ধৰক এই শ্ব'ৰুমটো যে ইয়াতে বনালে আপোনালোকে হয় তো তাৰ মটিভটো অলপমান জাষ্ট কৈ দিয়ক হয় হয় প্ৰথম আমাৰ লক্ষ্য আৰু উদ্দেশ্য হ'ল যে নলবাৰীৰ মানুহখিনিয়ে অলপ ভাল ব্ৰেণ্ডৰ বস্তু কম ৰেটত আৰু খুব মানে কম সময়ৰ ভিতৰত চাৰ্ভিচ দিব পৰা ধৰণে আমি এটা চিন্তা চৰ্চা কৰি পেলাই দূৰৰ পৰা আনি দিয়ে অলপ দেৰি হৈ যায় হয় লেট হৈ যায় বহুতখিনি ৰেটটো গতিকে ট্ৰেঞ্চপৰ্ট গোটেই দিশখিনিৰ পৰা এইটো সুবিধা হ'ব আমাৰ ইয়াতে আৰু আমাৰ এইটো কাউণ্টাৰ মেইনলি আমি গ্ৰেনাইট আৰু কাজাৰিয়া টাইলছৰ ওপৰত বেছ কৰি পেলাই অ'পেনিং কৰা গৈছে কাৰণ বজাৰত জানে আপোনালোকে বিভিন্ন ধৰণৰ টাইলছ সকলো দোকানতে এভেইলেবল পাব কিন্তু টাইলছ বুলি কোৱাৰ লগে লগে সকলোৰে মুখত আপোনাৰ কাজাৰিয়া ব্ৰেণ্ডটোৱে সকলোৰে মুখত প্ৰথম আহে ফেমাছ ব্ৰেণ্ডবোৰ সেইটো কাজাৰিয়া আজিৰ ডেটত অল অভাৰ ইণ্ডিয়া টপ মানে ৰেংক অফ টাইলছ তো সেইটো নলবাৰীত হয়তো মই জনাত ইমান এভেইলেবল কালেকশ্যনত নলবাৰীত এভেইলেবল নাছিল তো এইটো আমি ফাৰ্ষ্ট টাইমৰ কাৰণে কৰিছোঁ তো এইটোৰ পৰা বহুখিনি কাষ্টমাৰ লাভান্বিতও হ'ব প্ৰথম কথা লাভান্বিত হোৱাৰ এটা কথা ৰেটটো ধৰক আজি যদি কাষ্টমাৰ এজনে গুৱাহাটীত কাজাৰিয়াটো কিনিব যায় গুৱাহাটীৰ পৰা নলবাৰীলৈকে ইনক্লুডিং ট্ৰেন্সপৰ্টিং গোটেইখিনি প্লাছ কৰিলে ৰেটটো বাঢ়ি যায় তো নলবাৰী কাষ্টমাৰ এটাই যদি আমাৰ ইয়াতে কিনে যথেষ্টখিনি কমপ্লেট হ'ব আৰু প্ৰথম কথা আমাৰ যিখিনি লোকেল মানুহ আছে ধৰক আমাৰ নলবাৰীকেইটা তাহাঁতো বহুতখিনি মানে ওচৰে হৈ গ'ল না জেগাটো নিশ্চিত লোকেশ্যনটো পূৰা একজেক্ট লোকেশ্যনটো কৈ দিওঁ হয় আমাৰ এইটো কাউণ্টাৰ আপোনাৰ বি এড ৰোড বি এড কলেজ ৰোড হ'ব মাজদিয়া বি এড কলেজ ৰোড একদম ৰোড ছাইডতে হয় নলবাৰী হাজো পথ নলবাৰী টু গুৱাহাটী পথত যদি আপোনালোক আহি থাকে আপোনাৰ ৰাস্তাৰ ৰাইট ৰাইট ছাইড ৰাইট ছাইড হ'ব ৰাইট ছাইড কৰিব
তো মই ভাবো আপনালোকে আমার কাউন্টারত আহি এবার প্রোডাক্টখানি চালে নিশ্চিতভাবে আপনালোকে বস্তুটো পারচেজ করার কারণে আগ্রহী হব। তো হে গোটাইখিনি গোটাইখিনি দাদা তো লগ করলো সকলকে, ভাল লাগিল সকলকে। আর চন্দন খুড়া আছে, বারো শৈলেন খুড়াক লগ নাপালো, বারো বিশেষ একটা কামত তখন বাইরে থাকিল, তো তখন ভাতৃ হয়। তো বড়িয়াকে দেখাব চেষ্টা করলো অল ওভার। তো ভিজিট করক বড়িয়াকে, কে এল টাইলস এন্ড সেনিটারি, আর দাদা অকল আছে। তো তো আজিল ভিডিওটো এন করে দিব ওলাইছো, যদি চাই ভাল পালে লাইক সাবস্ক্রাইব শেয়ারখানি উপর থেকে দিব, সাইডত হয়ে থাকা বেল আইকন প্রেস করে দিব। আহক সকলে ভিজিট করক, যেহেতু মানে আমার লোকেলত থাকা একটা মানে প্রতিষ্ঠান, তো আহক না চা ভিজিট করক, আপনাদেরই লাভ। তো সে আর আমার ভিডিও চাই যদি কোনবা মানে কনজিউমার আহে, তো তেখেতসকলের কারণে কিবা অল্প ডিসকাউন্ট টাইপ নিশ্চিত হবে। মই ফার্স্টতে কৈছিলো আপনার, তো সেইকাৰণে আহক ভিজিট করক, চাক আইলে যে নিবা লাগবে কথা নয়, আই একবার প্রোডাক্ট খিনি বড়িয়াকে চাই লোক। তো আজিলে ইমানতে এন করে দিছো, বাই বাই, জয় অসম, দক।